এতিয়া আছে মহানগৰী লংকেশ্বৰৰ ঘটনা লংকেশ্বৰৰ অঘটন লংকেশ্বৰৰ কৈলাসপুৰত ফুটিল গেমন ইণ্ডিয়াৰ পানীৰ পাইপ জানিব পৰা মতে গেমন ইণ্ডিয়াৰ পানী যোগান পাইপত বিয়লি হঠাতে পানী নিগৰিত হয় পানীৰ প্ৰকোপ ইমানে তীব্ৰ আছিল যে নিমিষতে জলমগ্ন হৈ পৰিছে সমগ্ৰ অঞ্চল হঠাতে নিগৰিত পানীত ডুব গল 10খন অধিক ব্যৱসায়িক প্ৰতিষ্ঠান ফলত লোকসান হয় কেবালাখ টকাৰ সা সম্পত্তি এই ঘটনাৰ পিছতে অঞ্চলটো লাগিছে হুৱা দুৱা পৰিৱেশৰ উল্লেখযোগ্য যে গেমন ইণ্ডিয়াই পানীৰ পাইপসমূহ ভালদৰে চোৱাচিতা নকৰাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে কিছুদিন পূৰ্বে তেতেলিয়াটো গেমনৰ পাইপ ফুটি জলমগ্ন কৰিছিল সমগ্ৰ অঞ্চল আজি ঘটনাৰ খবৰ পোৱাৰ মাত্ৰকে উক্ত স্থানত উপস্থিত হয় জালুকবাৰী আৰক্ষী চকীৰ এটা দল আনহাতে এই ঘটনাৰ পিছতে অঞ্চলটোত বহু সময় ধৰি তীব্ৰ যানজঁটৰ সৃষ্টি হয় হঠাতে সংঘটিত হোৱা এই ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে স্থানীয় লোকসকল Rakipur phone out as a phone line order. Rakipur, I am going to visit you. So, Gammon India, and I don't know. Pipe had a jotesto, costo, bukurbol gasalonsal, bakiazi, canetron, cotton, concrete, holaru, a bohokan, bebohai, protestant, and even his dubs or cobble puagose. Rakipur. Rasmita, Gobolipon is so called a Ogoton Hongotito Hol, Azi, Violi, Mohanogri, Longest or Longest for the Koilaspur, Onsolas, the Koilaspur, Onsolar, ATM, as a State Bank of India, ATM of Kapata Hotat, Gammon India, Eral, Z Pipe, Panizuan Pokal for Pipe, Putti Jayar Tarba, Homogra, Onsol to Dolomon, No Hoypura, Pani, Imani, to put the Pani Puriman Imani, Tibro Asil, Proku, Imani, Tibro Asil, Nimikote, Onsol to try a Dokon or Odiki, Bibokai Protestant, Homo, Pani Humai Korea, Aru, AC Pani, Polote, Bibokai Protestant, Homo, the Hahomputi Homo, the Homo, Amogri, the Hamogri Homo, Luxa Norata, Onsol to Equado, Puribu, Zioho, Luca, the Delu, Atomito Hoi Kore. কারণ গেমনৰ পাইপ হঠাৎ এনে তেনে ধৰণে ফুটি যোৱাৰ বাবে সমগ্ৰ অঞ্চলটো এক যি পৰিৱেশৰ সৃষ্টি হয় পৰিৱেশৰ সৃষ্টি এই পৰিৱেশে সকলোকে হতচকিত কৰি তোলে এই কথা এনেকুৱা ধৰণৰ নহয় যে গেমনৰ এবাৰেই প্ৰথম এনেকুৱা ঘটনা সংঘটিত হৈছে কিছুদিন পূৰ্বে ইটালিয়াতো অনুৰূপ ঘটনা সংঘটিত হৈছিল আৰু সেই পানীৰ প্ৰকোপ ইমান তীব্ৰ আছিল যে পানী ওপৰৰ দিয়ে হাই ভল্টেজ যি তাৰ বিদ্যুৎ তাৰ পৰ্যন্ত পানী স্পৰ্শ কৰিছিল আৰু আজি পুনৰ এনেকুৱা এটা ঘটনা যিহেতু কৈলাসপুৰ সংঘটিত হ'ল আৰু গেমন ইণ্ডিয়াৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযোগ আছে যে তেওঁলোকে যি তেওঁলোকৰ প্ৰকল্পৰ যি পানী পাইপসমূহ তেওঁলোকৰ আছে সেইসমূহ তেওঁলোকে ভালদৰে পৰীক্ষা নিৰীক্ষা নকৰে চোৱা চিতা নকৰে আৰু জালুকবাৰী অঞ্চলত গেমন ইণ্ডিয়াৰ যথেষ্ট পাইপ আছে তেনেকুৱা পানী যোগান প্ৰকল্পৰ যিসমূহ পাইপ আছে সেই পাইপসমূহৰ ক্ষেত্ৰতো তেওঁলোকৰ যথেষ্ট যি চোৱা চিতা নকৰা অৱহেলা কৰাৰ অভিযোগ তেওঁলোকৰ আছে ৰশ্মিতা আৰু জালুকবাৰী অঞ্চলত ক'ব লাগিব যে ফুলপাহী নগৰ ইত্যাদি বিভিন্ন অঞ্চলত গেমনে পূৰ্বতে এই পানী প্ৰকল্পৰ বাবে তেওঁলোকে গাঁত খান্দিছিল বিভিন্ন ৰাস্তা ৰাজপথ খানি তেওঁলোকে পানীৰ প্ৰকল্পৰ বাবে বিভিন্ন নিৰ্মাণ কাৰ্য কৰিছিল এই সন্দৰ্ভত বহু বাতৰি যি প্ৰচাৰ হৈছিল যে সেই নিৰ্মাণ কাৰ্যৰ পাছত তেওঁলোকে সেই পথসমূহ তেওঁলোকে পুনৰ দি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত সেই যি অঞ্চলবাসীয়ে বিভিন্ন সময়ত যি কৃত্ৰিম বানৰ এজাক বাৰিষাৰ বৰষুণ অহাৰ লগে লগে কৃত্ৰিম বানৰ সন্মুখীন হ'ব লগা হয় আৰু আজি যে পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া পানী শুকাবলৈ বা সেয়া নিয়ন্ত্ৰণ কৰিবলৈ কিমান সময় প্ৰয়োজন হ'ব বা অঞ্চলবাসী ৰাইজে ইয়াৰ যিহেতু বহুকেইখন দোকানতো দেখিবলৈ পোৱা গৈছে যে বহু বয়বস্তু ইতিমধ্যে নষ্ট হৈছে গতিকে ক্ষতিপূৰণ নিশ্চয় বিচাৰিব তেওঁলোকে হয় অঞ্চলবাসী ৰাইজ যিসকল আছে তেওঁলোকৰ যিসকল ব্যৱসায়িক প্ৰতিষ্ঠানৰ গৰাকী আছে তেওঁলোকে এই ঘটনাত যথেষ্ট তেওঁলোক ক্ষুণ্ণ হৈ পৰিছে আৰু তেওঁলোকে ইয়াৰ ক্ষতিপূৰণ গেমন ইণ্ডিয়াৰ তৰফৰ পৰা বিচাৰিছে কাৰণ তেওঁলোকৰ এই ঘটনাটো তেওঁলোকৰ যিহেতু গেমন ইণ্ডিয়াৰ পাইপৰ বাবে হৈছে গেমন ইণ্ডিয়াৰ পানী যোগান প্ৰকল্পৰ বাবে হৈছে গতিকে তেওঁলোকে সেই যি সমগ্ৰ তেওঁলোকৰ ক্ষতিপূৰণ গেমন ইণ্ডিয়াৰ পৰা তেওঁলোকে বিচাৰিছে আৰু যিহেতু পানীৰ যথেষ্ট হৈ গৈছিল আৰু যথেষ্ট আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে সেই সমগ্ৰ অঞ্চলটো আছে আৰু গতিকে যথেষ্ট দ অঞ্চলত আছে গতিকে তাত পানীৰ পৰিমাণ বৃদ্ধি হৈছিল আৰু এতিয়া লাহে লাহে সেই পানী যিসকল স্থানীয় লোকসকল আছে তেওঁলোকে আঁতৰাবৰ কাৰণে চেষ্টা কৰি আছে এই সন্দৰ্ভত জালুকবাৰী আৰক্ষী চকীৰ এটা দল ইতিমধ্যে তাত উপস্থিত আছে তেওঁলোকেও এই ক্ষেত্ৰত যিসকল জনসাধাৰণ আছে তেওঁলোকক সহায় কৰিছে আৰু ক'ব লাগিব যে ৰশ্মিতা এনেকুৱা ঘটনা তেওঁলোকে কেতিয়াও কামনা কৰা নাছিল আৰু এনেকুৱা আতংকিতময় পৰিৱেশ তেওঁলোক আতংকময় পৰিৱেশৰ এটা সৃষ্টি হৈছে এই সময়ত গেমন ইণ্ডিয়াৰ নাম ল'লেই বিভিন্ন সময়ত মই যিহেতু ইতিমধ্যে উল্লেখ কৰিছো যে জালুকবাৰীৰ বিভিন্ন অঞ্চলত গেমন ইণ্ডিয়াৰ পানীৰ প্ৰকল্পৰ কাম ইতিমধ্যে চলি আছে আৰু জালুকবাৰী অঞ্চলত তেওঁলোকে যিহেতু নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে বিভিন্ন ঠাইত নিৰ্মাণ কাৰ্য অব্যাহত ৰাখি আধাতে তেওঁলোকে সামৰি দিয়ে যাৰ বাবে এজাক বৰষুণতে বিভিন্ন পানী ইয়াত পানীৰ দিয়া কৃত্ৰিম বানৰ পৰিৱেশৰ সৃষ্টি হয় তাৰ বাবে সাধাৰণ ৰাইজে জলাকলা খাব লাগে ৰশ্মিতা ধন্যবাদ চিনা চকীপুৰ আপোনালৈ নিশ্চয় গেমন ইণ্ডিয়াৰ এনেধৰণৰ আচলতে অপৰিপক্ক কামৰ বাবে স্থানীয় ৰাইজে যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হয় জালুকবাৰীটো ইতিমধ্যে তেওঁলোকৰ কাম চলি আছে যদিও সেয়া সম্পূৰ্ণ এতিয়ালৈকে হোৱা নাই আৰু পূৰ্বতে
হৈছিল পানীৰ পাইপ ফাটি যথেষ্ট হাহাকাৰ পৰিবেশৰ সৃষ্টি হৈছিল আনি আজিও এক অনুৰূপ ঘটনা সংঘটিত হৈছে লংকেশ্বৰ কৈলাশপুৰত আৰু এনেদৰে সমগ্র অঞ্চল জলমগ্ন হৈ পৰিছে গ্যামন ইণ্ডিয়াৰ পাইপ ফুটাৰ বাবে ফলত অঞ্চলবাসী ৰাইজ যথেষ্ট অক্ষুভূত হৈ পৰা পৰিলক্ষিত হৈছে আটকাই থাকোঁতে গ্যামনৰ পাইপ ফুটি গ'ল ফুটি যায় ঘৰে পানী বানপানী হৈ গৈছে চবতে এতিয়া মোৰ দোকানত প্ৰায় 1.5 লাখ টকা ক্ষতি হৈছে এতিয়া কোনে কি কৰিব এইটো গতিকে আমাক দিব লাগিব ক্ষতিপূৰণ গ্যামনে এটা কৈলাশপুৰ এতিয়া মোৰ লগত লংকেশ্বৰ এইটো ঠিক 2:45 2:45 হৈছে সদ্যহতে দূৰ নহয় মহানগৰীৰ খোৱা পানী